নমস্কাৰ দ্রুত সংবাদলৈ স্বাগতম ষ্টুডিঅত পৰা পুবালী শর্মা পাঁচ সমষ্টিৰ উপনিৰ্বাচনক লৈ বিজেপিয়ে প্ৰস্তুত কৰিছে প্ৰাৰ্থী পেনেল বিজেপিয়ে সাজু কৰিছে তিনিটা সমষ্টিৰ প্ৰাৰ্থী পেনেল ইতিমধ্যে দিল্লীলৈ প্ৰেৰণ কৰা হৈছে প্ৰাৰ্থী পেনেল তিনি সমষ্টিৰ প্ৰাৰ্থীত্বক লৈ কইনাধৰাৰ বিজেপি নেতৃত্বৰ গুৰুত্বপূৰ্ণ বৈঠক সম্পন্ন ধলাই সমষ্টিৰ প্ৰাৰ্থী হ'ব অমিয়কান্ত দাস বা নিহাৰ ৰঞ্জন দাস চামগুৰি সমষ্টিত বিজেপিয়ে প্ৰক্ষেপ কৰিব দীপ্লু ৰঞ্জন শৰ্মা বা মহেন্দ্ৰ কোঁৱৰক বিহালী সমষ্টিৰ প্ৰাৰ্থী পেনেলত আছে দিগন্ত খাটোৱাৰ সুমন শৰ্মা আৰু অসমী দাসৰ নাম দিল্লীৰ কেন্দ্ৰীয় নেতৃত্বই মোহৰ মাৰিব চূড়ান্ত প্ৰাৰ্থী তালিকাত কইনাধৰাত সম্পন্ন বিজেপিৰ নিৰ্বাচন সমিতিৰ বৈঠক মুখ্যমন্ত্ৰী আৰু বিজেপিৰ ৰাজ্যিক সভাপতিৰ উপস্থিতিত সম্পন্ন বৈঠক তত্বাৱধায়ক হৰিশ দ্বিবেদী সাংগঠনিক সম্পাদক ৰবীন্দ্ৰ ৰাজুৰ সৈতে বৈঠকত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে মাইহাটা চাৰিআলিৰ কেন্দুকোণাত আৰক্ষীৰ জালত দুই ছাগলী চোৰ ধৃত ছাগলী চোৰ দুটা কামৰূপ জিলাৰ বাঘমাৰাৰ হানিফ আলী আৰু বাক্সা জিলাৰ পকালাগিৰ আফজাল আলী কমলপুৰ আৰক্ষীয়ে আদালতৰ নিৰ্দেশত জেললৈ প্ৰেৰণ কৰে দুই চোৰক দীৰ্ঘদিনে অঞ্চলটোত সন্ত্ৰাস চলাইছিল দুই চোৰে বিলাসী বাহন লৈ আহিছিল ছাগলী চুৰ কৰিবলৈ বিলাসী বাহনখনৰ ভিতৰত উদ্ধাৰ হয় চাৰিটাকৈ চুৰি ছাগলী শিৱসাগৰ নামদা শিলৰ সাঁকোৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা ONGCৰ পাইপ কঢ়িওৱা ট্ৰেইলাৰে বহতিয়াই দিলে পথচাৰীক থিতাতে নিহত লোকজন অতুল দাস ভতিয়াপাৰ শেনচুৱা বনগাঁৱত ঘৰ নিহত লোকজনৰ ৰগিয়াত ৰাইজৰ ৰোষত ছাগলী চোৰ উত্তেজিত ৰাইজে ভাগিলে চুৰি গাড়ী ভৰ্তি টাটা টিয়াগো বাহনৰ পৰা উদ্ধাৰ কৰা হৈছে নটাকৈ চুলি চাকৰি বাহনখনত দুৰ্ঘটনাত পতিত হোৱাৰ পিছতে পোহৰ আহিছে সমগ্ৰ ঘটনা আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে ঘটনাস্থলীৰ পৰিস্থিতি বাহনখনত আহিছিল দুটা ছাগলী চোৰ ঘটনাস্থলীৰ পৰা সুযোগ বুজি পলায়ন কৰে আনটো চোৰে দুৰ্ঘটনাৰ পাছতে পলায়ন কৰিছিল চোৰে ৰাইজে খেদি খেদি ধৰে এটা চোৰক টাটা টিয়াগো বাহনে খুন্দিয়ালে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰত দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে বাহনখনৰ ভিতৰৰ পৰা দুই যুৱকে দৌৰি দৌৰি পলায়নৰ পাছতে সন্দেহ উপজিছিল উপস্থিত ৰাইজৰ ৰাইজে খেদি খেদি ধৰে এটা ছাগলী চোৰক কৰিমগঞ্জৰ বদৰপুৰত 8 কোটি টকাৰ হেৰইনসহ জালত 4 সৰবৰাহকাৰী এখন ৱেগনাৰ বাহনত মিজোৰামৰ পৰা সৰবৰাহ কৰিছিল হেৰইন কৰিমগঞ্জৰ আৰক্ষীয়ে 48টা চাবোনৰ বাকচত জব্দ কৰিছে 548.82 গ্ৰাম হেৰইন করিমগঞ্জৰ আৰক্ষী অধীক্ষক পাৰ্থ প্ৰতিম দাসৰ নেতৃত্বত চলিছিল অভিযান ধৃত সৰবৰাহকাৰীকেইটা আব্দুল ৰাছিদ ফাইজুল হক তাজুদ্দিন আৰু নাহিমুদ্দিন আৰক্ষীয়ে জব্দ কৰিছে ড্ৰাগছ সৰবৰাহ কৰা ৱেগনৰ বাহনখন গুৰুজনাৰ আবিৰ্ভাৱ তিথিত ড্ৰাই ডে দেওবাৰে দিনজুৰি বন্ধ থাকিল গুৱাহাটী মহানগৰীৰ সুৰা বিপণীসমূহ কামৰূপ মহানগৰ জিলা আয়ুক্তৰ নিৰ্দেশনা অনুসৰি বন্ধ থাকিল সুৰা বিপণীসমূহ গোৱালপাৰাৰ ধনুভাগাত খৰচীয়া হস্তীৰ উপদ্ৰৱ দুটাকৈ খৰচীয়া হাতীয়ে ভাগিলে তচনচ কৰিলে বাসগৃহ আচবাব পত্ৰ ভি আই পিৰ বাহনেৰে চাইৰেন বজোৱাৰ পিছতে হাতীয়ে ভয়তে ৰাজপথৰ পৰা পলায়ন কৰি সৃষ্টি কৰে তাণ্ডৱৰ ভি আই পিৰ বাহনৰ চাইৰেনৰ শব্দত ৰাজপথৰ পৰা গজৰাজৰ পলায়ন ৰংজুলি দিশৰ পৰা ধূপ ধৰা দিশে গৈ আছিল মাউতসহ দুটা খৰচীয়া হাতী ঘটনাত জঁপিয়াই আহত হোৱাৰ পৰা ৰক্ষা পৰে মাউত দুটা বন বিভাগৰ উপস্থিতিত মাউতে নিয়ন্ত্ৰণলৈ আনে ভয় খোৱা হাতীটোক নাৰায়ণপুৰৰ জয়পুৰত ভাওনাস্থলীত অঘটন ফুলজাৰীৰ পৰা ওলোৱা ফিৰিগতিয়ে সৃষ্টি কৰিলে অগ্নিকাণ্ডৰ ভাওনাৰ পৰিৱেশন হৈ থকা থাকোঁতে ভাৱৰীয়াই ব্যৱহাৰ কৰিছিল ফুলজাৰী কথমপি ৰক্ষা পৰিল ভাৱৰীয়াৰ লগতে উপস্থিত দৰ্শকসকল ৰাম বিজয় ভাওনা পৰিৱেশনৰ সময়তে সংঘটিত হৈছে এই অঘটন প্ৰথমে অসুৰৰ মুখাত ব্যৱহাৰ কৰা মৰাপাতত জুই লাগে ভাৱৰীয়াজনে ততাতৈয়াকৈ মুখা খুলি পেলোৱাৰ পিছত দৰ্শকসকললৈ বিয়পি পৰে জুই ঘটনাৰ পাছতে হোৱা ধোৱালৈকে ভাওনা প্ৰদৰ্শনস্থলীত অৰুণাচল প্ৰদেশত আবদ্ধ বৰিগাঁৱৰ 19 জন শ্ৰমিক ৰাজ্যখনত পকীপথ নিৰ্মাণত নিয়োজিত আছিল শ্ৰমিককেইজন ঠিকাদাৰী প্ৰতিষ্ঠানৰ মালিকে শ্ৰমিকসকলক মৃত্যুৰ ভাবুকি দি আবদ্ধ কৰি ৰখাৰ অভিযোগ অৰুণাচল প্ৰদেশৰ দিবাং ভেলী জিলাৰ অতি ভিতৰুৱা অঞ্চলত আবদ্ধ শ্ৰমিককেইজন শ্ৰমিকসকলক ভাবুকিৰ লগতে 8 লাখ টকা দাবী কৰাৰ অভিযোগ ন্যায় বিচাৰি কচুৱা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে আবদ্ধ শ্ৰমিকক উদ্ধাৰৰ বাবে মুখ্যমন্ত্ৰীলৈ কাটৰ আহ্বান পৰিয়ালকেইটাৰ আবদ্ধ শ্ৰমিকক মানসিক নিৰ্যাতনৰ অভিযোগ পৰিয়ালৰ শ্ৰমিকসকলক দুমাহ পূৰ্বে অৰুণাচললৈ লৈ গৈছিল ঠিকাদাৰে ভয় ভাবুকিৰ বাবে ঘৰলৈ উভতিবলৈ চেষ্টা কৰিও বাৰে বাৰে বিফল হৈছিল আবদ্ধ শ্ৰমিকসকল আবদ্ধ শ্ৰমিকসকল ইমৰাজুল হুছেইন ইব্ৰাহিম আলী আছাদুল হক মহম্মদ আলী নূৰ হুছেইন আব্দুল মতিন চুকৰ আলী পংকজ দাস মৌচম দাস কমল বৰা ঋতুপন চুতীয়া সৰু বৰদলৈ উমেশ ভূঞা মৃদাংক ভূঞা অসীম বৰদলৈ আৰু ধ্ৰুৱ বৰদলৈ
গোলাঘাটৰ বৰগীত চাঞ্চলকৰ ঘটনা দুষ্কৃতিকাৰীয়ে ভাঙি লণ্ডভণ্ড কৰিলে দুটাকৈ পূজা মণ্ডপৰ প্ৰতিমা মৰগী হাৰৰ গাঁও দুৰ্গা পূজা মণ্ডপ আৰু ৰগাজান পূজা মণ্ডপৰ প্ৰতিমা ভাঙি লণ্ডভণ্ড কৰে দুষ্কৃতিকাৰীয়ে ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য মৰগীৰ ঘটনাত আৰক্ষীৰ জালত এজন লোক ধৃত লোকজন অমল বাৰা ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে ধৃত লোকজনক মাৰাথন জেৰা নুমলি কৰা আৰক্ষী বিধায়ক মানৱ ডেকাৰ ভাতৃৰ আত্মহত্যা লক্ষীমপুৰ সমষ্টিৰ বিধায়ক মানৱ ডেকাৰ ভাতৃ কল্যাণ ডেকাৰ আত্মহত্যা বাসগৃহৰ ভিতৰত ৰহস্যজনক অৱস্থাত উদ্ধাৰ কল্যাণ ডেকাৰ মৃতদেহ ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি সৃষ্টি হৈছে চাঞ্চল্যৰ ৰাজ্যৰ মৃদু ভূমিকম্পৰ জোকাৰণি দেওবাৰে পুৱা 7:49 অনুভূত ভূমিকম্পৰ জোকাৰণি ৰিক্টাৰ স্কেলত ভূমিকম্পটোৰ প্ৰাবল্য আছিল 4.2 মেৰাপানীৰ গমাৰী বজাৰ সমীপত ভয়ংকৰ অগ্নিকাণ্ড এখন হোটেলত সংঘটিত হয় অগ্নিকাণ্ড জুইত যাক কল হোটেলখনৰ সকলো সা সামগ্ৰী অগ্নিকাণ্ডৰ ফলত হোটেলখনৰ প্ৰায় অৰ্ধশতাধিক জুইত জাহ যায় ঘটনাস্থলীৰ কাষতে পেট্ৰলৰ বটল উদ্ধাৰক লৈ চাঞ্চল্য দুৰ্বৃত্ত হোটেলখনত অগ্নিসংযোগ কৰা বুলি অভিযোগ কৰিছে হোটেলখনৰ মালিকৰ লগতে ভুক্তভোগী পৰিয়ালে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত ৰাজ্যত পালিত হ'ব ভাষা গৌৰৱ সপ্তাহ 3 নৱেম্বৰৰ পৰা 9 নৱেম্বৰলৈ ভাষা গৌৰৱ সপ্তাহ ৰাজ্য চৰকাৰৰ উদ্যোগত পালিত হ'ব ভাষা গৌৰৱ সপ্তাহ অনুষ্ঠানত শ্ৰদ্ধা জনোৱা হ'ব অসমীয়া ভাষা সমৃদ্ধ কৰা লেখক পণ্ডিতক চতুৰ্থ শতিকাৰ পৰা অসমীয়া ভাষাৰ চৰ্চা কৰি অহা বিদ্যালয়ৰ লগতে সামাজিক সংগঠন আৰু লেখকলৈ আগবঢ়োৱা হ'ব সন্মান অনুষ্ঠানত প্ৰধানমন্ত্ৰী মোদীলৈ আগবঢ়োৱা হ'ব বিশেষ কৃতজ্ঞতা কলিয়াপাৰত বন্যহস্তীৰ মৃতদেহ উদ্ধাৰ ৰাগলুৰ আমদাগত উদ্ধাৰ এটা মৃত বন্যহস্তী ধাননি পথাৰৰ কাষৰ হাবিত উদ্ধাৰ মৃতদেহটো বন্যহস্তীটোৰ মৃত্যুৰ কাৰণ জানিব পৰা হোৱা নাই হাবিৰ মাজৰ এঢলীয়া স্থানত পিছলি পৰি হাতীটোৱে মৃত্যুক আঁকোৱালি লোৱাৰ সন্দেহ বন বিভাগৰ জোনাৰ ৰেলৱেৰ ভূমিত উচ্ছেদৰ দাবী ট্ৰাইবেল সংঘৰ জোনাৰ মুৰ্কং চেলেক জনজাতি উন্নয়ন খণ্ডৰ অন্তৰ্গত জোনাই গাঁও পঞ্চায়তৰ 5, 6 আৰু 9 নম্বৰ ৱাৰ্ডৰ ৰেলৱে ভূমি দখল কৰি ঘৰ সাজিছে শতাধিক পৰিয়ালে জোনাই ৰেলৱেৰ ভূমিত নিৰ্মাণ চৰকাৰী ঘৰ ঘটনাৰ বিৰুদ্ধে ক্ষোভ ট্ৰাইবেল সংঘৰ ৰেলৱেৰ ভূমিত চৰকাৰী ঘৰ আবণ্টন দিয়া পঞ্চায়ত কৰ্মচাৰীক তদন্তৰ আওতালৈ আনি গ্ৰেপ্তাৰ ব্যৱস্থা কৰিবলৈ স্থানীয় বিধায়কক আহ্বান ট্ৰাইবেল সংঘৰ জাগিৰোডত বাইক চোৰৰ সন্ত্ৰাস চোৰে লক ভাঙি লৈ গ'ল পূজা চাবলৈ অহা কেইবাজনো লোকৰ বাইক আৰু স্কুটি লক ভঙা অৱস্থাতে চোৰে এৰি গ'ল আন কেইবাখনো স্কুটি ভুক্তভোগীৰ অভিযোগৰ ভিত্তিত অব্যাহত আৰক্ষীৰ অভিযান ঢেকীয়াজুলিত চাঞ্চলকৰ ডকাইতি কাণ্ড অকলশৰীয়া বোৱাৰীক চোকা অস্ত্ৰ দেখুৱাই ডকাইতে লুটি নিলে প্ৰায় 4 লাখ টকাৰ সোণৰ অলংকাৰ ভালুক ধৰাৰ বালি চিহাত সংঘটিত হৈছে এই ডকাইতিৰ ঘটনা খুমটাইত গাঁওৰক্ষী বাহিনীৰ ৰোষত বনদস্যু খুমটাইৰ 1 নম্বৰ সেঞ্চুৱা গাঁৱত সাঁচি গছ কাটি গাড়ীত উঠাব লওঁতে হাতে লোতে ধৰা পৰিল চোৰ চোৰে কাটি তহিলং কৰিলে গৌতম বৰা নামৰ লোক এজনৰ বাৰীৰ কেইবাজোপা সাঁচি গছ খুমটাইত আৰক্ষীৰ কব্জাৰ পৰা পলাল সাঁচি গছ চোৰ আৰক্ষীয়ে ৰাইজে ধৰি আৰক্ষীক গতাই দিছিল চোৰটোক কিন্তু আৰক্ষীৰ গাড়ীত বহি থকা অৱস্থাৰ পৰা পলায়ন কৰে চোৰটোৱে ৰাইজে চোৰটোক চমজাই দিছিল ঢেকিয়াল আৰক্ষী বৰপেটাত হাঙিৰে চিকিৎসালয়লৈ নিলে প্ৰসূতিক পথৰ দুৰৱস্থাৰ বাবে বৰপেটা জিলাৰ নিচানৰ ওচৰ গাঁৱলৈ নাহে এম্বুলেঞ্চ জৰাজীৰ্ণ পথ আৰু দুখন নদী পাৰ কৰি গাঁওবাসীয়ে চিকিৎসালয়লৈ নিলে গৰ্ভৱতী মহিলা জম্মু কাশ্মীৰৰ ডোডাত দিল্লীৰ প্ৰাক্তন মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল ডোডাত আম আদমী পাৰ্টীৰ জনসভা কেজৰিৱালৰ লগতে উপস্থিত পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন মানকে ধৰি আপৰ কেইবাজনো নেতা দেৱী প্ৰতিমা বিসৰ্জনক লৈ শ্ৰীলংকাত উত্তপ্ত পৰিস্থিতি একাংশ লোকক প্ৰতিমা বিসৰ্জনত বাধা আৰক্ষীৰ আৰ বি গেটৰ পূজা কমিটিক বিসৰ্জনত বাধা মেঘালয় আৰক্ষীয়ে বিসৰ্জন দিবলৈ বাধা দিয়ে বিশাল সমদল কৰি আগবাঢ়িছিল প্ৰতিমা বিসৰ্জনৰ বাবে আগৰতলাৰ আমতালিত ডাবল মাৰ্ডাৰৰ ঘটনা এজন লোকে দাৰে খপিয়াই প্ৰাণ ললে পত্নী আৰু শাহুৱেকৰ মৃত মাতৃকন্যা তনুশ্ৰী আচাৰ্যী আৰু তেওঁৰ মাতৃ সোমা আচাৰ্যী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ঘাতক সমৰজিৎ আচাৰ্য সপ্তাহজোৰা সূচীৰে বিদেশ ভ্ৰমণলৈ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু দিল্লীৰ পৰা আলজেৰিয়ালৈ ৰাওনা দেশৰ ৰাষ্ট্ৰপতিগৰাকী এই ভ্ৰমণে সামৰিব আলজেৰিয়া মৰিটানিয়া আৰু মালাৱিসহ 3খন আফ্ৰিকাৰ দেশ ৰাষ্ট্ৰকেইখনৰ মুৰব্বীৰ সৈতে কেইবাখনো দ্বিপাক্ষিক বৈঠকত মিলিত হ'ব ৰাষ্ট্ৰপতি জেনেভালৈ লোকসভাৰ অধ্যক্ষ ওম বিৰলা জেনেভাত অনুষ্ঠিত হৈছে আই পি ইউৰ 149 সংখ্যক আন্তঃ সংসদীয় সংঘ সন্মিলন অধ্যক্ষ বিৰলাৰ নেতৃত্বত অনুষ্ঠিত হ'বলগীয়া এই সন্মিলনত অংশগ্ৰহণ কৰিব ভাৰতীয় প্ৰতিনিধিৰ দলেও
দিল্লির ভয়ঙ্কর অগ্নিকাণ্ড দিল্লির রাওয়ানা ঔদ্যোগিক এলাকা ব্লক সির সেক্টর থ্রির এটা কারখানা সংঘটিত হয় এই অগ্নিকাণ্ড অগ্নি নির্বাপনের ভাবে ঘটনাস্থলীত উপস্থিত অগ্নি নির্বাপক বাহিনীর ষোল্লখন গাড়ি শিলকৰ পুলিচ বজাৰৰ অ বি শ্বপিং মলৰ অট্টালিকাত অগ্নিকাণ্ড এখন হোটেলত শ্বৰ্ট চাৰ্কিটৰ পাছতে সংঘটিত হয় অগ্নিকাণ্ড অগ্নিকাণ্ডত ক্ষয় ক্ষতিৰ পৰা কথমপি ৰক্ষা পৰিছে শ্বপিং মলটো দেওবাৰ হোৱা বাবে শ্বপিং মলৰ ভিতৰত ভিৰ নাছিল গ্ৰাহকৰ তামিলনাডুৰ কাভাৰাই পেট্টাই কাণ্ডৰ পিছতে পুনৰ আৰম্ভ ৰেল যাতায়াত দেওবাৰে পুৱাৰ ভাগত মুকলি হয় ৰেল সেৱা দুৰ্ঘটনাস্থলীলৈ যাতায়াত কৰিলে 12,842 নম্বৰৰ ৰেলখনে মহাৰাষ্ট্ৰৰ প্ৰাক্তন মন্ত্ৰী বাবা সিদ্দিকীৰ হত্যাকাণ্ডৰ আঁৰত লৰেন্স বিষ্ণয় গেং ঘটনা সন্দৰ্ভত গ্ৰেপ্তাৰ কৰা সন্দেহযুক্ত দুই ব্যক্তিয়ে নিজকে লৰেন্স বিষ্ণয় গেঙৰ বুলি দাবী কৰিছে ঘটনাৰ কথা স্বীকাৰ লৰেন্স বিষ্ণয় গেঙৰ গুজৰাটৰ সবৰমতী কাৰাগাৰত বন্দী হৈ আছে গেংষ্টাৰ লৰেন্স বিষ্ণয় মহাৰাষ্ট্ৰৰ অজিত পাৱাৰৰ নেতৃত্বাধীন এন চি পি দলৰ জ্যেষ্ঠ নেতা আছিল বাবা সিদ্দিকী মুম্বাইৰ পশ্চিম বান্দ্ৰা সমষ্টিৰ পৰা তিনিবাৰকৈ বিধায়ক নিৰ্বাচিত হৈছিল বাবা সিদ্দিকী শনিবাৰে নিশা বান্দ্ৰাত ৰহস্যজনক অৱস্থাত গুলীয়াই হত্যা কৰা হৈছিল বাবা সিদ্দিকীক দশেৰা উৎসৱৰ সময়তে তিনিজন ব্যক্তিয়ে গুলীয়াই হত্যা কৰিছিল বাবা সিদ্দিকীক ইয়াৰে দুজন সন্দেহযুক্ত লোকক মুম্বাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল গ্ৰেপ্তাৰ হোৱা অভিযুক্তৰ এটা হাৰিয়ানাৰ বাসিন্দা কৰ্ণাইল সিং আৰু আনটো উত্তৰ প্ৰদেশৰ ধৰমৰাজ কাশ্যপ এখন অটো ৰিক্সাত আহিছিল তিনি হত্যাকাৰী বহু সময় ধৰি বাবা সিদ্দিকী অহালৈ অপেক্ষা কৰি আছিল ঘাতকৰ দলটোৱে স্থানীয় এজন লোকে বাবা সিদ্দিকীৰ সম্পৰ্কত তিনি হত্যাকাৰীক তথ্য দিয়াৰ সূত্ৰ লাভ কৰিছে আৰক্ষীয়ে 15 দিন পূৰ্বে বাবা সিদ্দিকীক মৃত্যুৰ ভাবুকি দিয়াৰ পাছতে ৱাই কেটেগৰীৰ নিৰাপত্তাৰ ব্যৱস্থা প্ৰদান কৰা হৈছিল বাবা সিদ্দিকীক বাবা সিদ্দিকীক হত্যাৰ বাবে আগতীয়াকৈ ধন দিছিল এটা চক্ৰই এতিয়াও চক্ৰটোৰ সন্দৰ্ভত কোনো তথ্য পোৱা নাই মুম্বাই ক্ৰাইম ব্ৰাঞ্চে কিছুদিন পূৰ্বে বাবা সিদ্দিকীক হত্যাৰ বাবে দিয়া হৈছিল মাৰণাস্ত্ৰ ধৃত দুই অভিযুক্ত হত্যাকাৰীক মাৰাথন জেৰা আৰক্ষীৰ সিদ্দিকীৰ মৃত্যুৰ বাবে সকলো দলীয় কাৰ্যসূচী বাতিল এন চি পিৰ মেঘালয়ত সুকলমে সম্পন্ন দেৱী প্ৰতিমা বিসৰ্জন প্ৰক্ৰিয়া উমখ্ৰ নৈত দুৰ্গা পূজাত প্ৰতিমাসমূহ বিসৰ্জন দিয়ে পূজা আয়োজক সমিতিসমূহে বিসৰ্জন দিয়া হল মেঘালয়ৰ 250খন পূজা মণ্ডপৰ প্ৰতিমা আগৰতলাৰ দশমী ঘাটত দেৱী প্ৰতিমা বিসৰ্জন দেৱী প্ৰতিমা বিসৰ্জন প্ৰক্ৰিয়াত উপস্থিত থাকিল ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী ডাক্টৰ মানিক সাহা দেৱী প্ৰতিমা বিসৰ্জন প্ৰক্ৰিয়া চাবলৈ ভিৰ কৰে ভিন্ন প্ৰান্তৰ লোকে ত্ৰিপুৰাৰ ৰাজধানী চহৰ আগৰতলাত বন্দুকৰ টোপ ধ্বনি ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰি মা দুৰ্গাক ৰাজকীয়ভাৱে বিদায় জনালে আগৰতলাৰ জনতাই দুৰ্গা মাৰ এই ৰাজযাত্ৰাৰ সাক্ষী হৈ ৰল হাজাৰ হাজাৰ ভক্তপ্ৰাণ লোক আধুনিক যান বাহনৰ পৰিৱৰ্তে কান্ধত তুলি নিয়া হল দেৱীৰ প্ৰতিমা মাইশুৰত 10 দিন ধৰি চলা দশেৰা উৎসৱৰ শনিবাৰে সামৰণি পৰে অন্তিম দিনা চমকপ্ৰদ আলোকসজ্জা সুদৃশ্য সমদলেৰে সুন্দৰকৈ অনুষ্ঠিত কৰা হয় সামৰণি অনুষ্ঠান 10 দিনীয়া উৎসৱৰ প্ৰতিদিনেই নানা ধৰণৰ খেল ধেমালিৰ আয়োজন কৰা হয় ইয়াৰ ভিতৰত উল্লেখনীয় খেল হৈছে পৰম্পৰাগত মল্লযুদ্ধ মাইশুৰৰ দশেৰা উৎসৱক লৈ সমগ্ৰ চহৰখনে সুন্দৰকৈ সজাই তোলা হয় প্ৰতি বছৰে লাখ লাখ দৰ্শকে অন্তিম দিনাৰ সমদল তথা আলোকসজ্জা চাবলৈ মাইশুৰৰ টিপু চুলতানৰ ৰাজপ্ৰসাদলৈ যায় সুন্দৰকৈ সজোৱা কেইবাটাও হাতী অশ্বাৰোহী সৈন্যই সমদল কৰি টিপু চুলতানৰ ৰাজপ্ৰসাদলৈ যায় টেষ্ট শৃংখলাৰ পাছত বাংলাদেশৰ বিৰুদ্ধে ভাৰতৰ টি টুৱেণ্টি শৃংখলা দখল টি টুৱেণ্টি শৃংখলাৰ অন্তিমখন মেচত বাংলাদেশৰ বিৰুদ্ধে 133 ৰাণৰ বৃহৎ ব্যৱধানেৰে ভাৰতে জয়লাভ কৰে এই জয়ৰ অন্তত ভাৰতে 3-0 ব্যৱধানত টি টুৱেণ্টি শৃংখলা দখল কৰে শনিবাৰে হায়দৰাবাদত অনুষ্ঠিত টি টুৱেণ্টি শৃংখলাৰ অন্তিমখন খেলত টীম ইণ্ডিয়াই ৰাণৰ পাহাৰেৰে গঢ়িলে আন এক অভিলেখ 19 অক্টোবৰত মৰিগাঁও জিলাৰ মিকিৰ ভেটাত অনুষ্ঠিত হ'ব ব্ৰহ্মপুত্ৰ ভলীবল লীগৰ ছিজন 5 অনুষ্ঠিত হ'ব ৰাজ্যৰ 31খন জিলাৰ 170খন গাঁৱৰ প্ৰায় 400 প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিব ভলীবল খেলত এই কথা জনালে ভাৰতীয় ভলীবল দলৰ প্ৰাক্তন অধিনায়ক অভিজিৎ ভট্টাচাৰ্যই তেজপুৰ জাহাজঘাট বিসৰ্জনস্থলীত অথন্তৰ দুৰ্গাৰ পৰিৱৰ্তে বিসৰ্জন দিলে বিশ্বকৰ্মাৰ মূৰ্তি পূজা আয়োজক কমিটিৰ কাণ্ডক লৈ তেজপুৰ জাহাজঘাটত বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে পূজা আয়োজক সমিতিয়ে শ্ৰমিকৰ হতাই বিসৰ্জন দিলে বিশ্বকৰ্মাৰ মূৰ্তি প্ৰতিমা বিসৰ্জনৰ পূৰ্বে মহানগৰীৰ লাচিত ঘাটত কটকটীয়া নিৰাপত্তা স্নিফাৰ ডগ লৈ বোম স্কোৱাডে তন্ন তন্নকৈ পৰীক্ষা কৰে বিসৰ্জনস্থলী সাম্ভাৱ্য পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এই ব্যৱস্থা গ্ৰহণ কৰে আৰক্ষী প্ৰশাসনে
দুর্গোৎসবত অংশ ললে বিধায়ক শেরমান আলী আহমেদে বাঘপুর সমষ্টির দুই নম্বর বরদলনির দুর্গোৎসবত অংশ ললে বিধায়কজনে কার্যসূচীত অংশ লয় দুর্গোৎসবখনির সফলতা কামনা করে বিধায়কজনে তেজপুরের জাহাজঘাটত দেবী দুর্গার প্রতিমা বিসর্জন শোণিতপুর জেলা প্রশাসনের তৎপরতাত প্রতিমা বিসর্জন দিলে কেইবাখনো পূজা আয়োজক সমিতিয়ে বিসর্জনস্থলীত নিয়োগ করা হয় নদী আরক্ষী এছ ডি আর এফ আর স্বেচ্ছাসেবক কোকরাঝাৰত বিজয়া দশমীর আনন্দ পূজা মণ্ডপে মণ্ডপে ভক্তর দীঘলীয়া শাড়ি কোকরাঝাৰ চহৰৰ আটাইতকৈ পুরনি 154 বছরিয়া কোকরাঝাৰ বড়ো বাজার সার্বজনীন দুর্গা পূজা মণ্ডপতো ভিড় লাগিল ভিন্ন প্রান্তর ভক্ত শিবসাগর থানামুখ দিখৌ ঘাটত দেবী প্রতিমা বিসর্জন প্রক্রিয়া ভক্তসকলে দিখৌ ঘাটত অশ্রুসিক্ত নয়নে বিদায় দিলে দেবী দুর্গাক দেওবারে দিখৌ ঘাটত বিসর্জন করা হয় 13খন পূজার প্রতিমা বিসর্জন প্রক্রিয়ার বাবে প্রশাসনে সুন্দরক সজায় পড়াই তোলে দিখৌ মুখ ঘাট বরপেটার বহরীত দশেরা উৎসব বহরীত রাবণের 85 ফুট উচ্চতার বৃহৎ মূর্তি দাহন কার্যসূচী স্থানীয় সানফিউ ফিল্ডত রাবণ দাহ কার্যসূচী বহরী সার্বজনীন দশেরা উৎসব উদযাপন সমিতির উদ্যোগত উদযাপন করা হয় এই কার্যসূচী ঢেকিয়াজুলিত বিজয়া দশমীক লৈ পাৰ ভগা উৎসাহ ধর্মীয় রীতি নীতিরে মহিলাসকলের সেন্দুর খেলা পর্ব ষষ্ঠীর বেদীত প্রতিমা প্রতিষ্ঠা করা দেবী দুর্গাক যথাবিহিত ধর্মীয় রীতি নীতি অনুসরি পূজা অর্চনার অন্তত অশ্রুসিক্ত নয়নে বিদায় দিলে ভক্তই বিজয়া দশমীত ঢেকিয়াজুলির পূজা মণ্ডপত ভক্তর ভিড় বিসর্জনের পূর্বে পুয়ায় দেবী দুর্গার আশীষ ললে ভক্তই ঢেকিয়াজুলির মুক্তি সংঘ দুর্গাপূজা মণ্ডপত আনন্দমুখর পরিবেশ নাচি বাকি সেন্দুর খেলিলে মহিলাসকলে মহানগরীর পাথরকুয়েরীত বিজয়া দশমীর উৎসাহ মহানগরীর পাথরকুয়েরী পূজা মণ্ডপত মহিলা যুবতীসকলে পরস্পরের মাজত সেন্দুর খেলি আনন্দ প্রকাশ করে দেবী দুর্গার লগতে অন্যান্য প্রতিমাসমূহতো সেন্দুর সানি দিয়ার পাছতে পরস্পরে পরস্পরক দিয়ে সেন্দুর লোকারণ্য নলবাৰীর সাগরকুচি খাতিকুচি দুর্গা মন্দির নামনি অসমৰ অন্যতম লোক সংস্কৃতি ধুলিয়া চাবলৈ ভিড় করলে জিলাখনের ভিন্ন প্রান্তর লোকে বরাজুলর পূজাস্থলীতো সমাগম ঘটিল অগণন লোকর দেওবারেও রাজ্যত প্রতিমা বিসর্জন প্রক্রিয়া অব্যাহত শনিবারে গুৱাহাটীকে ধরে রাজ্যের ভিন্ন প্রান্তত বিসর্জন দিয়া হয় দেবীর প্রতিমা প্রশাসনের উদ্যোগত সুকলমে প্রতিমা বিসর্জন পূজা আয়োজক সমিতি সমূহর প্রতিমা বিসর্জনক লৈ উখল মাখল মহানগরীর লাচিত ঘাট মহানগরীর কেইবাখনো পূজা আয়োজক সমিতিয়ে লাচিত ঘাটত বিসর্জন দিলে দেবী দুর্গার প্রতিমা অশ্রুসিক্ত নয়নে দেবী প্রতিমা বিসর্জন দিলে ভক্তসকলে দেবী প্রতিমার বিসর্জন চাবলে লোকারণ্য হয়ে পড়িল লাচিত ঘাট তেজপুৰত দেবী প্রতিমা বিসর্জনত পরম্পরা রক্ষা তেজপুৰৰ প্রখ্যাত মুখার্জী পরিয়ালে 160 বছরীয়া পরম্পরা রক্ষা করে ঢল পোয়াতে দেবী প্রতিমা কান্ধত তুলি নি বিসর্জন দিয়ে ব্রহ্মপুত্রত তাহানিতে দেবীর মৃন্ময় মূর্তি কহিয়াই আনবলৈ কোনো বাহন নাছিল বাবেই কান্ধত তুলি অনা হয়েছিল প্রতিমা রাবণ দাহন উপলক্ষে জনসমুদ্রত পরিণত উত্তর গুৱাহাটীর লুইতর পার 20 সহস্রাধিক লোকর উপস্থিতিত লুইতর পারত আতসবাজির মায়াজাল উত্তর গুৱাহাটীর মধ্যম খণ্ডত দাহ করা হল সদৌ উত্তর গুৱাহাটী দুর্গাপূজা উদযাপন সমিতিয়ে নির্মাণ করা 80 ফুট উচ্চতার রাবণের প্রতিমূর্তি রংজুলিত 70 ফুট উচ্চতার রাবণ দাহন বিজয়া দশমীত রাবণ দাহন উপলক্ষে জনসমুদ্রত পরিণত হয় রংজুলি রংজুলি কেন্দ্রীয় যুব দুর্গা পূজা সমিতিয়ে পূর্বর দরে এইবেলিও দেবী দুর্গাক বিসর্জন দিয়ার পাছতে রংজুলি উচ্চতর মাধ্যমিক বিদ্যালয়ের খেলপথারত অনুষ্ঠিত হয় রাবণ দাহন কার্যসূচী প্রতীকী রূপত রাম লক্ষ্মণ আর সীতাই রাবণের প্রতিমূর্তির সন্মুখত অবস্থান করে আর ধনুকারে 70 ফুট উচ্চতার রাবণক শরবিদ্ধ করে অগ্নি সংযোগ করে দাহ করে রাবণের প্রতিমূর্তি রাবণ দাহন চাবর গোয়ালপাড়ার বিভিন্ন প্রান্তর লগতে রাজ্যের ভিন্ন প্রান্তর সমাগম ঘটিল লক্ষাধিক দর্শনার্থী মহানগরীর হাউকুচি ঘাটত দাহন করা হয় রাবণের বিশাল প্রতিকৃতি 10,000তকৈও অধিক লোকের উপস্থিতিত দাহন করা হয় রাবণ রাবণ দাহনের পূর্বে পরিবেশন করা হয় এখন ভাওনা রাবণ দাহনের পূর্বে বরপেটার আতসবাজি প্রদর্শন করা হয় অনুষ্ঠানত বিজয়া দশমী উপলক্ষে বৰমাত রাবণ দাহন কার্যসূচী ইতিমধ্যে সাজু করে তোলা হয়েছে 100 ফুট উচ্চতার রাবণের প্রতিমূর্তি বাক্সার 91 সংখ্যক বৰমা বাৰুৱাৰী দুর্গাপূজার বিশেষ আকর্ষণ হয়েছে রাবণ দাহন কার্যসূচী লক্ষাধিক লোকের উপস্থিতিত দাহ করা হব 100 ফুট উচ্চতার রাবণের প্রতিমূর্তি
বিজয়া দশমীৰ বিশেষ আকৰ্ষণ প্ৰায় লক্ষাধিক টকা ব্যয় সাপেক্ষে ধুনীয়াকৈ সজাই পৰাই তুলিছে এশ ফুট উচ্চতাৰ এটা ৰাৱণৰ প্ৰতিকৃতি সন্ধিয়া ৰং বিৰঙৰ আতচবাজিৰ মাজেৰে দেৱীক মৰা পাগলা দিয়া নৈত বিসৰ্জনৰ পাছতে আটক ধুনীয়াকৈ সাজি উলিওৱা দুষ্কৃতিৰ প্ৰতীক ৰাৱণৰ প্ৰতিকৃতি দাহন কৰা হ'ব শ্রীমন্ত শঙ্করদেব গুরুজনার 576 সংখ্যক আবির্ভাব তিথির লগত সংগতি রাখি মঙ্গলদৈত উলিওয়া হয় ভাগবত শোভাযাত্রা মঙ্গলদৈ কেন্দ্রীয় নামঘরের পর আরম্ভ করা ভাগবত শোভাযাত্রা মঙ্গলদৈ শহর মাঝমজিয়ায় গিয়ে পুনের কেন্দ্রীয় নামঘরত সামরণি পড়ে ডিমরিয়ার মালয়বাড়ীত শঙ্করদেবর 576 সংখ্যক জন্মজয়ন্তী উদযাপন মহাপুরুষ শ্রীমন্ত শঙ্করদেব নামঘর প্রাঙ্গণত তিনিদিনীয়া বর্ণাঢ্য কার্যসূচী উদযাপন করা হয়েছে জন্মজয়ন্তী দ্বিতীয় দিনা দেওপারে পুয়ারে পড়া কেইবাটাও কার্যসূচী সমাপনের অন্তত উলিওয়া হয় এক বর্ণাঢ্য ভাগবত শোভাযাত্রা জগত গুরুজনের জন্মোৎসবক লৈ উখল মাখল যোরহাটর তিতাবর শুকানচান শঙ্কর মাধব প্রাথমিক নামঘরত ভাওনা প্রদর্শন দিহা নামর অনুষ্ঠিত করা হয় নাম প্রসঙ্গ পুয়ারে পড়া নামঘরত দেখা গেল ভকত বৈষ্ণব আই মাতৃসকলের ব্যস্ততা গোসাইগাঁওত শ্রীমন্ত শঙ্করদেবর 576তম আবির্ভাব মহোৎসব উদযাপন 12-13 আর 14 অক্টোবর তিনিদিনিয়া কার্যসূচীরে গোসাইগাঁওস্থিত শ্রীমন্ত শঙ্করদেব শাখা সত্রত অনুষ্ঠিত হয়েছে গুরুজনার জন্মোৎসবর কার্যসূচী উত্তর গুহাটী মহাপুরুষ শ্রীমন্ত শঙ্করদেবর 576 সংখ্যক আবির্ভাব মহোৎসব রামচরণ ঠাকুর আঞ্চলিক শাখার অন্তর্গত রুদ্রেশ্বর প্রাথমিক শাখার সৌজন্যত দিনজোড়া কার্যসূচীরে পালন করা হয় জগত গুরুজনার জন্মোৎসব নবমী আর দশমী পূজার লগত সংগতি রাখি রণথলী পূজা মণ্ডপত শ্রীকৃষ্ণর রাসলীলা চন্দ্রাবলী কেলিগোপাল রাস পরিচালনা দলের দ্বারা কেলিগোপাল নাটর আধারত শ্রীকৃষ্ণর রাসলীলা প্রদর্শন করা হয় লোকারণ্য হয়ে পড়ল রণথলী রাষ্ট্রীয় স্বয়ংসেবক সংঘর প্রতিষ্ঠা দিবস উপলক্ষে ঢেকিয়াজুলিত আর এস এসর পদ সঞ্চালন হাতে হাতে লাঠি লৈ ঢেকিয়াজুলি নগরের মাজেরে শোভাযাত্রা করে ওয়ার্ড সমূহ পরিভ্রমণ করে পদ সঞ্চালন কার্যসূচী সমাপ্ত করা হয় দেৱী প্ৰতিমা বিসৰ্জনৰ বাবে তেজপুৰৰ ৰাজপথত শবদল নাচি বাগি আনন্দ উল্লাসত মতলীয়া ভক্তগণ গীতৰ তালে তালে নৃত্য কৰি দেৱী বিসৰ্জনৰ বাবে জাহাজ ঘাটলৈ উলিওৱা শবদলত অংশ ললে শ শ ভক্ত আৰু লোকে বঙাইগাঁৱত বিজয়া দশমীৰ আনন্দ মহিলাসকলে ইজনে সিজনক সেন্দুৰ সানি প্ৰকাশ কৰিলে আনন্দ স্ফূৰ্তি স্বামী আৰু পৰিয়ালৰ মংগল কামনাৰে মহিলাসকলে বছৰৰ পাছত বছৰ ধৰি ৰক্ষা কৰি আহিছে সেন্দুৰ খেলৰ পৰম্পৰা রঙিয়াত মহাপুরুষ শ্রীমন্ত শঙ্করদেবর 576 সংখ্যক জন্ম মহোৎসব পালন হরিনামর ধ্বনিরে মুখরিত হয়ে পড়েছে রঙিয়ার সেনিমারা বিহাপাড়া অঞ্চল কার্যসূচীর সংগতি রাখি সহস্রাধিক ভকত বৈষ্ণব আই মাতৃ অংশগ্রহণে উলিওয়া হল ভাগবত শোভাযাত্রা বাক্সাত শ্রীমন্ত শঙ্করদেবর 576 সংখ্যক জন্মজয়ন্তী উদযাপন জিলাখনের প্রান্তে প্রান্তে নাম প্রসঙ্গে ভকত বৈষ্ণবে গুণানু কীর্তন করে গুরুজনাক শ্রীমন্ত শঙ্করদেব সংঘর নবস্তি প্রাথমিক শাখাতো উদযাপন করা হয় শঙ্করদেব গুরুজনার 576 সংখ্যক জন্মজয়ন্তী তামুলপুরের অময়াপুরত মহাপুরুষ শ্রীমন্ত শঙ্করদেবর জন্মোৎসব অময়াপুর নামঘরত দুদিনিয়া বর্ণিল কার্যসূচী অনুষ্ঠিত করা হয়েছে গুরুজনার জন্ম মহোৎসব অনুষ্ঠানত অংশগ্রহণ করে অসম বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমারিয়ে গহপুরের দীপরা দানিগাঁওত শঙ্করদেবর জন্মোৎসব পালন হরিনামর ধ্বনিরে মুখরিত হয়ে পড়েছে আকাশ পতা শঙ্কর মহোৎসব জন্মোৎসব উপলক্ষে ধর্মীয় শোভাযাত্রা বাহির করে ধর্মপ্রাণ রাইজে হরিনামর ধ্বনিত বিলীন হয়েছে ভক্তপ্রাণ রাইজ বোকাখাটত শ্রীমন্ত শঙ্করদেবর জন্মোৎসব বোকাখাট বিষ্ণুপুর প্রাথমিক শাখার নামঘরত দিনজোড়াকৈ বিভিন্ন কার্যসূচী উদযাপন করা হয় জগত গুরুজনার জন্মজয়ন্তী ভাগবত ভ্রমণ নাম প্রসঙ্গ ধর্মালোচনী সভা সাংস্কৃতিক আদি বিভিন্ন কার্যসূচী উদযাপন করা হয় জন্মোৎসব শিবসাগর মেৰবিলত মহাপুরুষ শ্রীমন্ত শঙ্করদেবর জন্মোৎসব বেদবাড়ী কৃষ্টি বিকাশ সমিতির উদ্যোগত উদযাপন করা হয় গুরুজনার জন্মোৎসব জন্মোৎসবর সংগতি রাখি অসম ভিত্তিত অনুষ্ঠিত করা হয় দিহানাম প্রতিযোগিতা ডিগবৈত ম্লান পড়িল দুর্গোৎসবর উৎসাহ দেবী দুর্গাক এবছৰলৈ বিদায় দিলে ভক্তপ্রাণ রাইজে ডিগবৈত প্রশাসনে গঢ়ি দিয়া ব্যবস্থার বিসর্জন দিয়া হল 50খন পূজা মণ্ডপর প্রতিমা দুর্গা প্রতিমা বিসর্জনের পূর্বে উলিওয়া হয় শোভাযাত্রা মঙ্গলদৈ নদীৰ পাৰঘাটত দেৱী প্ৰতিমা বিসৰ্জন মঙ্গলদৈ প্ৰায় 70খন পূজা সমিতিয়ে বিসৰ্জন দিয়ে প্ৰতিমা বিসৰ্জনৰ বাবে উলিওৱা শবদলত হাজাৰ হাজাৰ লোকে অংশগ্ৰহণ কৰে
কলিয়াপৰৰ হিলঘাটৰ ব্ৰহ্মপুত্ৰ ঘাটত দেৱী প্ৰতিমা বিসৰ্জন হিলঘাটৰ ব্ৰহ্মপুত্ৰ ঘাটত কলিয়াপৰৰ 30খনৰ অধিক পূজা সমিতিয়ে প্ৰতিমা বিসৰ্জন দিয়ে স্থানীয় প্ৰশাসনৰ উদ্যোগত পৰিচালিত হয় প্ৰতিমা বিসৰ্জনৰ প্ৰক্ৰিয়া নলবাৰীৰ পাগলাদিয়াৰ সন্ধা পয়লা ঘাটত দেৱী বিসৰ্জন জিলা প্ৰশাসনৰ উদ্যোগত দেৱীৰ প্ৰতিমা বিসৰ্জন প্ৰক্ৰিয়া পাগলাদিয়া নৈত বিসৰ্জন দিয়া হয় জিলাখনৰ কেইবাখনো পূজাৰ প্ৰতিমা দেৱী প্ৰতিমা বিসৰ্জন প্ৰক্ৰিয়াক লৈ লোকাৰণ্য হৈ পৰিছে পাগলাদিয়াৰ পাৰ ধেমাজিতো বিজয়া দশমীৰ পাৰ ভগা উৎসাহ তেৰিজান নৈত দেৱীৰ প্ৰতিমা বিসৰ্জন দেৱী বিসৰ্জনৰ সাক্ষী হৈ ৰল হাজাৰ হাজাৰ লোক ধেমাজি জিলা প্ৰশাসনৰ উদ্যোগত বিসৰ্জন দিয়া হয় 25খন পূজাৰ প্ৰতিমা উত্তৰ গুৱাহাটী আৰু আমিনগাঁৱত সৰ্বমুঠ 35খন পূজাৰ প্ৰতিমা বিসৰ্জন দিয়া হয় আমিনগাঁও শ্মশান ঘাটত 25খন পূজাৰ প্ৰতিমা বিসৰ্জন দিয়া হয় উত্তৰ গুৱাহাটী মাজগাঁও ঘাটত বিসৰ্জন দিয়া হ'ল 12খন পূজাৰ প্ৰতিমা গুৱাহাটী গড়চুক পৰাগাঁৱৰ পূজাৰ প্ৰতিমাও বিসৰ্জন দিয়া হয় মাজগাঁও ঘাটত নুনমাটিস্থিত সোণচালি জয়পুৰ ঘাটত দেৱীৰ প্ৰতিমা বিসৰ্জনৰ প্ৰক্ৰিয়া সোণচালি ঘাটত বিসৰ্জন দিয়া হয় মহানগৰীৰ কেইবাখনো পূজাৰ প্ৰতিমা জয়পুৰ ঘাটত দ্বিতীয় দিনা অৰ্থাৎ দেওবাৰে পুৱাৰে পৰা আৰম্ভ হৈছিল প্ৰতিমা বিসৰ্জনৰ প্ৰক্ৰিয়া মহানগৰীত ব্ৰহ্মপুত্ৰৰ পাণ্ডু ঘাটত বিসৰ্জন দিয়া হল কেইবাখনো পূজাৰ প্ৰতিমা পূজা সমিতিসমূহে সমদল কৰি ঘাটলৈ আনে প্ৰতিমাসমূহ প্ৰশাসনৰ তৎপৰতাত সুকলমে বিসৰ্জন দিয়া হয় প্ৰতিমাসমূহ আৰু তিনিচুকীয়াতো দুৰ্গাৰ প্ৰতিমা বিসৰ্জন প্ৰক্ৰিয়া সম্পন্ন হয় ৰাজপথত উলিওৱা হল বিশাল ৰেলী প্ৰশাসনে নিৰ্ধাৰণ কৰি দিয়া ব্যৱস্থা আৰু পদ্ধতিত প্ৰতিমাসমূহ বিসৰ্জন দিয়ে পূজা সমিতিসমূহে জিলাখনৰ কেইবাখনো পূজাৰ প্ৰতিমা বিসৰ্জন দিয়া হয় তিনিচুকীয়াত ইয়াৰ লগে লগে দ্ৰুত সংবাদৰ পৰা বিদায় লৈছো ধন্যবাদ দেশৰ এক নম্বৰ নিউজ প্লেটফৰ্ম জি নিউজ এপত থাকিব আপুনি বিচৰা সকলো বিষয় খেল ৰাজনীতি চিনেমাৰ পৰা স্বাস্থ্য শিক্ষা আৰু জীৱনশৈলী নিউজৰ প্ৰায় সকলো বিষয় সামৰি শ্বেয়াৰ ফৰৱাৰ্ড আৰু ছেভ একমাত্ৰ এপ য'ত 15টা ভাষাত পাব লাইভ ভিডিঅ' যি আপোনাৰ অঞ্চলৰ ভিন ভিন বিষয়ৰ নিউজ সংগ্ৰহ কৰে আৰু সত্যাসত্য নিৰূপণ কৰে আপোনাৰ নিউজ 18ৰ News18 app download koribolai, scan korok a QR code. Duff, এটা অদ্ভুত